হেল্ল' ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ সকলোকে। আমি কাঠ আলু খান্দি আছোঁ। দুজোপা আলুত কিমানখিনি ওলাইছে এটা গাঁততে চাওকচোন, দেখিছেনে? বহুত কাঠ আলু বহুত ওলাইছে। এইটো এটা লাষ্টৰ মূৰাটো উলিয়াব পৰা নাই, তললৈকে সোমাই আছে, বহুত টানকৈ সোমাই আছে, আচলতে খান্দিব পৰা নাই। কি কৰোঁ তাকে ভাবি আছোঁ, এৰি থৈ যাওঁনে? এৰি থৈতো যাব নোৱাৰি, চাওকচোন মাটি কিমানে সাৰুৱা, খান্দিব পৰা নাই আচলতে। এইখিনি ইমানখিনি খান্দিলোঁ, এইয়া মাৰ লগত আহিছোঁ, মায়ে মই কাঠ আলু খান্দিবলৈ আহিছোঁ। আচলতে বহুত দখলকৈ যায়, যোৱাবাৰ খান্দিছিলোঁ, তাৰ পৰা প্ৰত্যেক বছৰে ইয়াত খান্দো, আকৌ দি থৈ যাওঁ। এইটো আচলতে বহুত ভাল প্ৰজাতি কাঠ আলু, এইটো তললৈকে আছে। ইমানখিনি পালোঁৱে আৰু এইটো খান্দি আছোঁ। আৰু পুনৰবাৰ সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। জাতি সংকটৰ সময়ত হ'লেও আমি বাপুতি শাসন বিহুটো থুলমূলকৈ হ'লেও পাতিবই লাগিব, গতিকে সেইটো কাৰণে আলু খান্দি আছোঁ। ভাগৰি গৈছোঁ, খান্দিব নোৱাৰিছোঁ দেই। ভাইটিয়ে খান্দিছে এতিয়া, ভাইটি পাৰিছেনে খান্দিবলৈ? হেল্ল' হাই, মাঘ বিহুৰ শুভেচ্ছা জনাইছোঁ। আলুটো খান্দিব বহুত দিগদাৰ হৈছে, বহুত দিগদাৰ হৈছে, বহুত কষ্ট হৈছে, বহুত দহত সোমাই আছে, তললৈকে গৈছে ন? দাদাই প্ৰথমতে খান্দিলে, খান্দিব পৰা নাই, এতিয়া মই অলপ সহায় সহযোগ কৰি দিছোঁ। হয় হয় হয়। তাৰপিছত মাঘ বিহু প্ৰত্যেক বছৰে যেনেকৈ মেজি জ্বলায় আৰু হোলা মালাৰে পালন কৰে সকলোকে, গোটেই কাঠ আলুটো চাওঁচোন আৰু পিছলৈ গোটেইখিনিকে দেখুৱামো, গোটেই বাকী যিমানখিনি আছে গোটেইখিনিকে দেখুৱাম কাঠ আলু কিমান আছে। এয়া এতিয়ালৈকে আমি ইমানখিনি পালোঁ, দেখিছে? আৰু এইটো ভাইটিয়ে খান্দি আছে, বহুত দহলৈকে গৈছে, মই খান্দিলোঁ, মই নোৱাৰিলোঁ শেষ কৰিবলৈ, এতিয়া আকৌ ভাইটিয়ে খান্দিছে। দুজোপা কাঠ আলু কিমানখিনি পালোঁ চাওক, বহুতখিনি পালোঁ আচলতে। আকৌ এই মূৰাটো কাটি আকৌ ৰুই থ'ব লাগিব, অসমৰ মাটি এনেই সাৰুৱা বুলি নকয় আচলতে। চাওকচোন দুজোপা কাঠ আলু কিমানখিনি হোৱাই আছে, বিশেষ আপডাল কৰিব নালাগে, মাত্ৰ পুতি থ'লে হ'ল, অলপ সাৰ চাৰ দি দিলে হ'ল গাঁতটোত, আৰু বিশেষ কৰিব নালাগে, তাকো জৈৱিক সাৰ গোবৰ চোবৰ অলপ দি থৈ দিলে হ'ল। দুজোপা কাঠ আলু সঁচাকৈ বহুতখিনি ওলাইছে, এইখিনি আমি মাঘ বিহু পালন কৰিম পৰিয়ালৰ। এইটো আমি মাথাটো এনেকৈ ৰুই থ'ব লাগিব আকৌ, তেতিয়াহে আকৌ পিছৰ বছৰত আকৌ তেতিয়া পাম খাবলৈ। জাবৰ জেং যাব এনেকৈ ইয়াৰ মাৰি ৰুইছে, এনেকৈ জেং যাবৰ দিব লাগিব। এইটো বিশেষ এনেকৈ গাঁত হৈ থাকিব লাগিব আচলতে ঠাইখন, আৰু জেং যাবৰ দিছিলে এইখিনি সাৰ হৈ যাব, আৰু সম্পূৰ্ণকৈ গোটেই পুতি দিব নালাগে, অলপ অলপ পুতি থ'লে হ'ল, মানে উখা পাব লাগিব আচলতে। গতিকে আমি খান্দিলোঁ কাঠ আলু বিহু বুলি, সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে। আৰু চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব, আৰু ওলমি থকা টিলিঙাটো বজাবলৈ নাপাহৰিব। সকলোকে পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ, জয় অসম।